আপোনালোকক মোৰ নতুন এটি ব্লগলৈ স্বাগতম জনোৱা হৈছে। তো আজি হৈছে শনিবাৰ আৰু মই কি কি কৰোঁ চাৰ হওক দিনটোত। তো চাৰ হওক সকলোকে ভিডিঅ'টো বনি থাকক। তো এতিয়া মানে মই চাহ খাব যাওঁ, এতিয়া বাহিৰত বহি আছোঁ, মুখ চুখ ধুই ষ্টেপত বহি আছোঁ। তো গৈ পিনে আপোনালোকক দেখাই আছোঁ আজি কি কি কৰোঁ দিনটোত। এতিয়া চাৰ হওক ভিডিঅ'টো ভাল লাগে। চাহ পানী হোৱা নাই, তো বিস্কুট লৈ লৈছোঁ, গুগলি বিস্কুট আছিলে, তো এতিয়া বিস্কুট খাম। আকৌ বাহিৰলৈ আহি লৈছোঁ, মই বাহিৰত বহি বেছি ভাল পাওঁ ইয়াত। তো এতিয়া বিস্কুটটো খাই দিওঁ নেকি উলিয়ালে। এতিয়া মই বিস্কুট খাবলৈ আহিছোঁহে, এইটো বিস্কুট ধুনীয়া আছে খাবলৈ, বিস্কুটটো টেষ্টি একদম। ঘৰত সিমানকেইটা বিস্কুট লৈ লৈছিলোঁ, কুকুৰা খুন্দা খুন্দাকেইটা খালোঁ। তাৰপিছত আকৌ চাহৰ খাবলৈ আহে। এতিয়া মানে কি অকণমান ওলাই আহিছিলোঁ, তাতে এনেই টাউনত কিবা কাম এটা আছিলে, সেইটো পিছত ষ্টেচনৰ ফালে আহিলোঁ অকণমান। তাতে অলপ ফুটিলোঁ মানে, তাতে মানে কি অকণমান ফুৰিলোঁ। তাৰপৰা এতিয়া আহি আছোঁ আকৌ চাৰ আকৌ ভিডিঅ'টো আপোনালোকে। আজি আৰু প্লেনিং আছে, আজি কিবা কিবি অলপমান ঘূৰিবলৈ যাম চাগে, তেতিয়া দেখাই আছোঁ। দিনৰ চাৰিটা তিনিটা বাজি গ'ল, তো এতিয়া ওলাই আহিছিলোঁ অকণমান লগৰ দাদি। তো আঁতৰি আছে মোৰ লগত, সেইফালে আঁতৰি আছে। তো মানে আৰু দুজন আহিছিলে, তো সিহঁতি ওলাই গ'ল অকণমান, ওলাই গ'ল মানে কি তেল ভৰাবলৈ গৈছে, তেল নাইকিয়া হ'ল বুলি কৈছে। তো আমি দুটা আহি পিনে ৰখি দিছোঁ এইখিনি, সিহঁতি আহক। তো তাকে চালক ভিডিঅ' এতিয়া ৰাইড আৰম্ভ হৈ গৈছে। তো এইফালে আঁতৰি দুটা আহি আছে, এইফালে আমি চাৰক ভিডিঅ'টো। তো এতিয়া গপাকৰলৈকে যাম বুলি কৈছে, তো গপাকৰ পৰা ক'ত যাব কি কথা কোনো নাজানো। চাৰক ভিডিঅ'টো এখনলৈকে দেখাই আছোঁ আৰু কি কি হ'ব, কিবা খাই খুৱাই যদি কোনোবাই আহে তেতিয়াহ'লে দেখাই আছোঁ, যদি নোখোৱাই তেতিয়াহ'লে আজি খালী পেটে ঘৰলৈ যামগৈ আৰু। তো এতিয়া আহি পিনে আমি মাদাৰ্চ পাইৰ স্কুলৰ ফালে পাই গ'লোঁ। আমি এটা প্লেনিং বনিছে, তো এতিয়া আমি মানে যাম বুলি ভাবিছোঁ ইঞ্জিনিয়াৰিং কলেজখন, ধেমাজি যিখন ইঞ্জিনিয়াৰিং কলেজ বনি আছে, তো আপোনালোকক সেইখন দেখাম বুলি ভাবিছোঁ আজি। তো ময়ো অহা নাই তেনেকৈ, এনেই ৰাস্তাইদি যাওঁতে দেখা মেলা হৈছে, খালি ডাইৰেক্ট ইঞ্জিনিয়াৰিং কলেজখনলৈ বুলি আজিলৈকে অহা নাই। তো আজি আপোনালোকক ইঞ্জিনিয়াৰিং কলেজখন দেখাই দিম বুলি ভাবিছোঁ। অলপ বিষ্ণুপুৰ হৈ পিনে আমি পাই গ'লোঁ সেই ইঞ্জিনিয়াৰিং কলেজটো, আপোনালোকে চাই থাকক, একেবাৰে পোৱাগৈ নাই। তো দেখিছোঁ গেটখন অকল ওচৰ পাই পিনে আপোনালোকক দেখাই আছোঁ ভালকৈ। যেতিয়া আহি আহি পাই গ'লে আপোনালোকে বেক চাইডে এইফালে দেখিব পাইছে, ধেমাজি ইঞ্জিনিয়াৰিং কলেজ ভালকৈ দি আছে, দেখা আছে বেক চাইডে এখন হৈছে, এইফালে ধেমাজি ইঞ্জিনিয়াৰিং কলেজ। তো ভিতৰলৈ এইবিলাক ভিতৰলৈ কিমান ধুনীয়া কাৰণে বনাই থৈছে ছাৰ, আজি আমি ভিতৰলৈ নাযাওঁ, তো নেক্সট টাইম কেতিয়াবা বেলেগ এদিন আহিম ভিতৰলৈ যাম। তো এইফালে আঁতৰি ই কি কৈ আছিলে আঁতৰি অলপ আগত, এতিয়া কৈ দিয়া ই ইয়াত পঢ়িম বুলি কৈছিলে, খালি ইয়াক মানে কি হ'ল কথাটো বেলেগ ক'ব নোৱাৰোঁ এতিয়া, এইফালে মাথা আছে। তো এইফালে আঁতৰি আছে সহায় কৰি দিয়া। তো এইখনে হৈছে, তো আপোনালোকে চাৰক ইয়াক এদিন নেক্সট টাইম ভিতৰলৈ গৈ পিনে আপোনালোকক ভালকৈ ৰিভিউ দিম, এতিয়া বাহিৰৰ পৰা দেখাই দিওঁ। বাইকটোৰ পেট্ৰলটো মিছ মাৰিছে, তো সেইকাৰণে দোকানত ৰখি পিনে 50 টকা বটল এটা লৈ লৈছোঁ, কাৰণ তেলটোৰ লগত মানে হ'ব নাই মানে, আগত মানে দোকান নাই, তো ৰখি গ'লে মানে আগত দেখাই আছোঁ আপোনালোকক। মানে এতিয়া কি হ'ল, তেলটো খতম হৈ গ'ল, তো বটলটো লৈ লৈছোঁ। তো এতিয়া মোৰ বাইকটো তেলটো নাইকিয়া হ'ল, এতিয়া তেলটো ভৰাই ল'ব লাগে। তো আৰু সিহঁতৰ আঁতৰিৰ পৰা মানে 50 টকা ধাৰলৈ লৈ এতিয়া তেলটো লৈ লৈছোঁ আৰু আপোনালোকে। এতিয়া আমি এইফালৰ পৰা আহি আছিলোঁ, তো ইয়াত তেল নাইকিয়া হ'ল, তো এতিয়া তেলটো ভৰাই দিওঁ। তো এইফালে আঁতৰি ইয়াত আছে, ইয়াত হেৰি কৰিবলৈ। তো এটা আহিলে হুইলি, এইটো হুইলি মাৰিবলৈ আহিছে, তাৰপিছত এটা ফটো মাৰিবলৈ ৰখি দিলে। তো চাৰক ভিডিঅ'টো এইকেইটা আগত যাওঁগৈ বুলি কৈছে দুটা, তো আগত গৈ পিনে ৰখি লওঁগৈ কি হয় চাই লওঁ। চাৰক ভিডিঅ'টো আহি দিছোঁ, তো আগত আঁতৰি গৈ আছে, পৰা ওলাই দিলোঁ। তো এতিয়া এডোখৰ পৰা আহি আছোঁ, তো এইফালে ৰগৰ ৰগৰ ৰগৰ
লগৰ দিওঁ, লগৰ দিওঁ গৈ আছে, কি ৰঙা হৈ গৈ আছে, তোৰ ঘৰলৈ যাবগৈ লাগে, তোক ঘূৰি দিছোঁ আমি জেগাৰ পৰা। আৰু এতিয়া দেখাবলগীয়া তেনেকৈ দিনত নাই, তোৰ ৰাতিকে কি দেখাওঁ চাওঁ। বেচনটো বহুত দিন আনি থৈ দিয়া আছিলে, খালি মানে মা থাকোঁতে মানে খোৱা হৈছিলে কিবা কিবি, তো এতিয়া মানে তেনেকৈ বনোৱা মেলা এলাহ লাগে। তো আজি ভাবিছোঁ পকৰি বনাই খাই দিওঁ, বতৰটো অকণমান ঠাণ্ডা, তো চাই থাকক পকৰি মই এতিয়া কেনেকৈ বনাওঁ। তো এতিয়া পিঁয়াজটো কাটি ল'লোঁ, বেচনটো লৈ ল'লোঁ, বাকী কি কি দিওঁ, পিঁয়াজ আৰু বেচন পূৰা মই মানে ইয়াত দি লৈছোঁ। তো বেচনত মানে পিঁয়াজটো দি লৈছোঁ প্ৰথমতে, এয়া বেচন দেখিছে আৰু পিঁয়াজ। তো এতিয়া চাই থাকক, আৰু ইয়াৰ ৰেচিপি দিম, তাৰপৰা ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, গৰম মছলা দি পিনে, তাৰপিছত নৰসিংহ পাতটো দি, তাৰপৰা পিঁয়াজটো মানে কেনেকৈ এতিয়া পকৰিটো বনাম চাই থাকক। কেৰাহীত তেল দিয়া হৈ গৈছে, ৰিফাইন, তো চাই লওক মানে পূৰা এতিয়া ৰিফাইন দিয়া হৈ গৈছে। তো এইফালে এইখিনি আমাৰ পকৰি ৰেচিপি, তো এতিয়া এইখিনি পকৰি বনাম। ইয়াত নৰসিংহ পাত আছে, জলকীয়া আছে আৰু পিঁয়াজ আছে, তো চাই থাকক কেনেকুৱা আপুনি কি কয়, গোটেইবোৰ খাই বৈ তেওঁ মানে মই দিম এতিয়া। এইকেইটা মানে হৈ গৈছে, তো এইকেইটা এতিয়া খাই দিয়া যাব। এইকেইটা হৈছে প্ৰথমটো পকৰি, প্ৰথমকেইটা মানে পূৰা চাই বা এইফালে গাখীৰ ধুই আছে, আপোনালোকে দেখিছিলে ইয়াৰ পৰা পকৰি যেটা ইয়ালৈ নমাইছিলোঁ গোটেইকেইটা, এইফালে বা খাই খতম কৰি দিলে ইয়াত যেটা পকৰি আছিলে, এতিয়া পকৰি নাম এইডোখৰ আছে। এতিয়া মানে কি হ'ল, পকৰি এখিনি হৈ আছে, তো এতিয়া এইটো পকৰি মানে মই টেষ্ট কৰিবলৈ লৈছোঁ, কৰিলোঁ বাৰু টেষ্ট, খালি এতিয়া এইটো গৰম হওক খাই থাকিব। মানে পকৰি খাই ভালে লাগিছে, খালি ইয়াত মানে আৰু এটা বস্তু হ'ব লাগিছিলে, সেইটো হৈছে চাটনি, যিটো নেকি মোৰ ওচৰত এতিয়া নাই, কাৰণ চাটনি বনাবলৈ মই নহয় এতিয়া ন চাটনি বনালে পকৰিটো ঠাণ্ডা হ'ব, বেলেগ দিনত দেখাম। আৰু দেখিছে পিঁয়াজ নৰসিংহ জলকীয়া ধুনীয়াছে হৈ গৈছে পকৰিটো, এতিয়া খাই লওঁ আপোনালোকে চাই থাকক, আৰু এখিনি হৈ আছে চাই থাকক। পকৰিটো খোৱালৈকেতো আপোনালোকে চালে ভিডিঅ'টো, তো মানে পকৰি খোৱাৰ পিছত আজি আৰু ভিডিঅ' বনোৱা নহ'ল, মানে আৰু একো তেনেকুৱা কণ্টেণ্ট নাই মানে এতিয়া বৰ্তমান, একো প্লেনিং নাই। তো ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, ভাল পালে যদি চাই পিনে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি দিব যদি কিবা ভুল হৈছিল। তো লগ পাম এদিন নতুন ভিডিঅ' সৈতে, নতুন জেগাৰ সৈতে, টিল দেন টাটা, বাই বাই।